মই দীপংকৰ আপোনালোকে চাইছে মোৰ ইউটিউব চেনেল দ্য ফিলেজ লাইফ। তো আজি বহুদিনৰ মূৰত এক দীঘলীয়া চাইকেল ৰাইড কৰিবলৈ ওলাইছোঁ। আশা কৰোঁ ৰাইডটো ভালে ভালে যাব। আৰু আজি ৰাইডটো হ'ব বঙাইগাঁও টু গোৱালপাৰা, মোটামুটি 60 বা 70 কিলোমিটাৰ হ'ব ৰাইডটো। আৰু আজি গামোচা পিন্ধি ৰাইড কৰিছোঁ। চাওক গামোচা গামোচা আজিকালি মানে কিছুমানে গামোচা পিন্ধিবলৈ টান পায়, লাজ কৰে। কি কাৰণে? আমি অসমীয়া হয় হয়নে নাই? আমি কিয় লাজ কৰিব লাগে? আপুনি যদি নিজকে অসমীয়া বুলি ভাবে তেনেহ'লে এতিয়াই ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক আৰু জয় আই অসম বুলি কমেণ্ট কৰক। বেছি কথা নাপাতো আৰু তো আজিৰ ৰাইডটো গামোচাক চিন্তি যাত্ৰাটো আৰম্ভ কৰোঁ। ফাইনেলি নৰনাৰায়ণটো ব্ৰিজ আহি পালো। আৰু ইয়াৰ পৰা মোটামুটি এতিয়া 30 কিলোমিটাৰ বাকী আছে। গোৱালপাৰা পাইকাৰ পাইকাৰলৈ যাম। চাওক নাজাৰা, বৰ্তমান আছো নৰনাৰায়ণ সেতু ব্ৰিজৰ ওপৰত। এয়া চাওক নৰনাৰায়ণ সেতু ব্ৰিজ। নদীটোৰ ইপাৰে আছে বঙাইগাঁও ডিষ্ট্ৰিক্ট আৰু ইপাৰে আছে গোৱালপাৰা। এয়া চাওক আৰু বৰ্তমান বিলিটো উদয় হ অৱস্থাত আছে। এইফালে চাওক ব্ৰিজ ব্ৰিজ, এইফালে গামোচা গামোচা, চাওক নাজাৰা। আৰু সকলোকে মোৰ ফালৰ পৰা ৰঙৰ উৎসৱ হোলীৰ বহুত বহুত শুভকামনা থাকিল। সকলোৰে জীৱনটো হোলীৰ ৰঙৰ দৰে ৰঙীন হৈ উঠক তাকে কামনা কৰিলোঁ। আৰু এতিয়া যিটো আমাৰ মানে বিলিটো উদয় উদয় হোৱা অৱস্থাত আছে আৰু তললৈ গৈ আছে ট্ৰেইন। এটা চিনেমেটিক শ্বট চাই লওক বিলি উদয় হোৱা। এইফালে বিলি উদয় হৈ আছে লাহে লাহে, কি মজা লাগি আছে। এইফালে গুড মৰ্ণিং,
বেলা বিলে উঠে আসে আ গোৱালপাৰা ডিষ্ট্ৰিক্টত সোমাই গলো আৰু ইয়াৰ পৰা মোটামুটি ত্ৰিশ কিলোমিটাৰ মান এতিয়া যাব লাগিব। ত্ৰিশ কিলোমিটাৰ আহিলো আৰু ত্ৰিশ কিলোমিটাৰ যাব লাগিব, এতিয়া মোটামুটি আৰু দুই ঘণ্টামান লাগিব। তো গৈ আছো, এখন মানে আঠ কিলোমিটাৰ আছে এতিয়া ইয়াৰ পৰা, তাৰপৰা যাব লাগিব মই পাইকা। তো চাই থাকো শেষলৈকে ভিডিঅ', ধামাকা হ'নে বলা হে ধামাকা, নাজাৰা কি ধুনীয়া হৈছে, হেউজি হেউজি রাস্তা, সব দুনিয়া হয়ে গেছে রাস্তা। গোৱালপাৰাখনক ৰাবাৰ বাগান বিখ্যাত বুলি ক'ব পাৰি। যিমানে চাবা যিফালে চাবা সিফালে অকল ৰাবাৰ বাগানে দেখা পাব। এইফালে চাওক, এইফালেও ৰাবাৰ বাগান, এইফালে চাওক অকল ৰাবাৰ বাগান। যিমান দূৰলৈ যাব সিমান দূৰলৈ ৰাবাৰ বাগান দেখাই পাব। চাওক ধুনীয়া হৈছে বৰ্তমান, একদম সেউজীয়া সেউজীয়া হৈছে ৰাস্তা। চাওক প্ৰথম পালোঁ শুলমাৰি আৰু এইটো দূৰস্থাৰে গ'লে পাব গোৱালপাৰা টাউন, আৰু মই যাম চিধা বৰ্তমান পালো আগিয়া। আগিয়া এয়া হৈছে আগিয়া, বঙাইগাঁৱৰ এইটো পাইকানত এইফালে আমাৰ আমাৰ ভিনী আছে, এই ৰাভা এইফালে ভাষা গিলা অলপ বেলেগ যে ৰংডালি আমাৰ তাৰ বেলেগ অলপমান আহি এজন বন্ধু লগ পালো এইফালে আমাৰ কুমাৰ জুৰু। তই কেনেকুৱা লাগে লগ পাই? পাৰ হৈ আহিলো পৰা লগ কাম চাবি নেকি লাগিছে মোক ভাল লাগিছে, এইকাৰণে গম পোৱা নাই, এইকাৰণে গম পোৱা নাই, চিনি পোৱা নাই নেকি, চিনি পোৱা নাই ধৰত দাদী কি কথা দাদী কুহুৰি মজা মজা, তই অলপমান মোক আগবাঢ়ি থবলৈ আহিছে এইফালে জুৰ ভাই মজা লাগে, হব পেট পূজা এইবিলে কি পিঠাই তো টেকলি পিঠা আগবাঢ়ি আহি আছে মোৰ লগত মোটামুটি পাঁচ কিলোমিটাৰ আহিল মোৰ লগত। তো আৰু কি কম, বহুত বহুত ধন্যবাদ। তো আৰু নালাগে আৰু বেছি দূৰ যাব, নহ'লে অসুবিধা হ'ব, তাৰ আৰু ৰিটাৰ্ণ যাব লাগিব না, যিটো নালাগে আৰু যাব অলপমান গ'লে ইয়াৰ পৰা বাই বাই দিব লাগিব তোমাক, ময়ো বাই বাই দিব লাগিব। তো এতিয়া কেৰ পৰা যাব
Bye-bye.